দালি সাপনি দি কোন

ফোন কৰি আছে বোলে আমি গোটেইখন বোলে হেৰি বগীহত বোলে বোলে ভাল ভাল গিজো বোলে উঠাব এতিয়া বোলে জল্দিমে যাওঁ হেৰু এখন খোজকাঢ়ি আহিয়ে আছো আহিয়ে আছো নৰখাই চৰখাই আহি থাকক আৰু পিছে পিছে খোজকাঢ়ি খোজকাঢ়ি গৈ থাকক আপোনাৰ এই চাকৰিটো পোৱাৰ পৰা মোৰহে একদম টেনশ্যন হৈ গ'ল দেই গাঁৱৰ মাজত চাকৰি কৰিবলৈ আহিছে আপুনি ইমান ধুনীয়াকৈ টাউনত থকা ছোৱালী এ ইমান ধুনীয়াকে একদম ঘৰত আৰামত ভৰি পত ভৰি পুলি খাই আছিলো আহি একদম আপোনাৰ লগত পঠিয়াই দিছে দেউতাই মানে ইমান অশান্তি ইমান আৰামৰ জীৱনটো মোৰ আপোনাৰ কাৰণে বৰবাদ ঘৰত দেখোন সেই দেউতাই তোক মোৰ লগত যোৱা কথা কওঁতে

লৈ আহিম বুলি ক'লে ক'তা ৰৈ আছো বোলে সেই দংখন আপুনি কি পুলখনৰ ওচৰতে ৰৈ থাকিবি ৰৈ আছো দেখোন নাই আহা দেখোন কোন ক'ৰ কথা কি ক'ব নোৱাৰোঁ ইমান দূৰ সম্পৰ্কীয় মানুহ চিনি চিনি নাপাওঁ এতিয়া কেইদিনমান তাহাঁতৰ ঘৰতে থাকিব লাগিব গম পাইছেনে তাই হয় নি তেতিয়াহ'লে মই যা একো টেনশ্যন নাই লোকৰ ঘৰত থাকিলে যেনিবা সেই ভাতকেইটা মই বনাব নালাগে এই কাপোৰ ধুব নালাগে কাঁহ ভাটি ধুব নালাগে আৰাম দেই কেইদিনমানৰ কাৰণেহে তাৰপাছত মই নিজৰ ৰুম লৈ ল'ম পাই লোকৰ ঘৰত মই সেনেকৈ থাকিব নোৱাৰোঁ সদায় সদায় তাৰপাছত আৰু ভাত পানী বনাব লাগিব মই ৰাতিপুৱা স্কুললৈ ওলাই যাম দুটা তিনিটা বজাত আহিম তাই আকৌ আহি পেলাই মোক সেই চব্জি কাটি দেখি ঘৰলৈ নাই মুঠতে কব না সৰু পৰা আমাৰ ঘৰত থাকি থাকি একদম মানে আমাক মানে কি বুলি কয় মানুহ বুলি জ্ঞানেই নকৰে কোনো কথা ভক্ষপে নাই তাই কতা মানুহৰ দেখোন চিন চাপেই নাই তাত মোক পঠিয়াম বুলি কৈছিলে ইমান দেৰি লাগে নে আহি পেলাই ক'ত যে একদম আহি পেলাই সেই স্কুলৰ চাকৰিটো পাইছোঁ নহয় মাই নকৰিলেও নহয় নহয় এতিয়া